নমস্কাৰ এমএছ লাইভৰ সমূহ দৰ্শকক স্বাগতম জনাই আৰম্ভ কৰিছো আজিৰ এটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 26 এপ্ৰিল আৰু এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ, কিয়নো ৰাজ্যত পুনৰ প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টিৰ সৃষ্টি হৈছে। আজিৰ দিনটোত গহপুৰত সৃষ্টি হৈছে প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টি। এই ডাঙৰ খবৰটো আপোনালোকক জনাইছো, গহপুৰত প্ৰচণ্ড ধুমুহা শিলাবৃষ্টিৰ সৃষ্টি হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহা শিলাবৃষ্টি, আপোনাৰ এই গহপুৰত প্ৰচণ্ড ধুমুহা শিলাবৃষ্টি আজিৰ দিনটোত দেখিবলৈ পোৱা গৈছে। আৰু প্ৰচণ্ড ধুমুহাই বেয়াকৈ ক্ষতিসাধন হৈছে কেইখনমান জিলাত। আপোনাৰ এই গহপুৰত প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টি পৰিলক্ষিত হৈছে। গহপুৰত ধুমুহাই উৰুৱাই নিলে বিদ্যালয়ৰ টিনপাত, ক'ৰবাত যদি বিদ্যালয়ৰ টিনপাত উৰুৱাই নিছে, ক'ৰবাত প্ৰকাণ্ড প্ৰকাণ্ড গছ উভালি পৰা পৰিলক্ষিত হৈছে। মধ্য চৰদুৱাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ত টিনপাত উৰুৱাই নিছে প্ৰচণ্ড ধুমুহাই। পাঠদান চলি থকাৰ সময়তে ছাত্ৰ ছাত্ৰীৰ মাজত হোৱা দোৱাৰ সৃষ্টি হৈছিল। হঠাৎ ধুমুহা আহি পৰিছিল আৰু ধুমুহা অহাৰ লগে লগে ছাত্ৰ ছাত্ৰীৰ মাজত হোৱা দোৱাৰ সৃষ্টি হৈছিল। প্ৰকৃতিয়ে কাল ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে আজি, আৰু হঠাৎ অহা ধুমুহা যাকে শংকিত কৰি তুলিছে স্থানীয় লোকক। আপোনাৰ এই ধুমুহাত বিধ্বস্ত হৈছে কেইবাটাও বাসগৃহ চকুৰ পলকতে ধ্বংস হৈ গৈছিল। বৃহৎ গছ উভালি পৰা পৰিলক্ষিত হৈছে বাসগৃহৰ ওপৰত। দৃশ্যাংশ দেখুৱাইছে আপোনালোকক, এয়া চাওক কেনেদৰে বাসগৃহৰ ওপৰত প্ৰকাণ্ড প্ৰকাণ্ড গছবোৰ উভালি পৰিছে ধুমুহাৰ ফলত। সোণাৰীৰ ঠায়ে ঠায়ে বিদ্যুতৰ সংযোগ সম্পূৰ্ণৰূপে বিচ্ছিন্ন হৈ গৈছে আৰু ঠায়ে ঠায়ে শিলাবৃষ্টি দিয়া পৰিলক্ষিত হৈছে। প্ৰচণ্ড ধুমুহাৰ লগতে শিলাবৃষ্টিও দিয়া পৰিলক্ষিত হৈছে। এটা আলোকচিত্ৰ দেখুৱাইছোঁ, এয়া চাওক বৰষুণ সদৃশ শিলাবৃষ্টি হৈছে। শিল পৰিছে, ডাঙৰ ডাঙৰ শিল পৰা পৰিলক্ষিত হৈছে। ইয়াৰ বিদ্যালয়খনৰ চাওক কেনেদৰে ভাঙি পেলাইছে, বিদ্যালয়খনৰ টিন পাত কেনেদৰে উৰুৱাই লৈ গৈছে, ইয়াৰ চাওক বিদ্যালয়খনৰ দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। হঠাৎ অহা ধুমুহাজাকে কেনেদৰে উৰুৱাই লৈ গৈছে বিদ্যালয়ৰ টিন পাত, এয়া দৃশ্যাংশ দেখুৱাইছোঁ।